IPLৰ বাবে অন্ত পৰিল গুৱাহাটীৰ ব্যস্ততা। বুধবাৰৰ এখন খেলৰ সাক্ষী হৈ ৰল যদিও দেওবাৰে বৰষুণে কন্দুৱালে বৰ্ষাপাৰাক। সুখ দুখৰ বিবিধ অভিজ্ঞতা সামৰি সোমবাৰে গুৱাহাটীক বিদায় দিলে খেলুৱৈৰ দল আৰু আয়োজকে। যোৱাৰ পূৰ্বে IPL খেলৰ বাবে গুৱাহাটীলৈ অহা BCCIৰ সভাপতি ৰজাৰ বিন্নি আৰু সচিব জয় শ্বাহে দৰ্শন কৰিলে শক্তিপীঠ কামাখ্যা মন্দিৰ। পুৱাই নীলাচলত উপস্থিত হৈ BCCIৰ সভাপতি সচিবে ললে মা কামাখ্যাৰ আশীষ। ৰজাৰ বিন্নি জয় শ্বাহৰ কামাখ্যা দৰ্শনত সংগ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে সোমবাৰে ৰাওনা হ'ল কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ দলো। গুৱাহাটীলৈ 13 মে'ত অহা ৰাজস্থান ৰয়েলছৰ দলটোৱে এসপ্তাহ অসমত কটাই সোমবাৰে ল'লে বিদায়। বৰ্ষাপাৰাত দুখন খেলত অংশ লোৱাৰ মাজতে অসমৰ বিভিন্ন স্থান ফুৰি অসমৰ প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিছিল টীম RR-এ। প্লে অফ পৰ্যায়লৈ উন্নীত হোৱা দলটোৱে সোমবাৰে মহানগৰীৰ হোটেল মে ফেয়াৰৰ পৰা বাছযোগে কটকটীয়া নিৰাপত্তাৰে বৰঝাৰ বিমানবন্দৰত উপস্থিত হয়। ইয়াৰ পিছতে বিশেষ বিমানযোগে দলটো ৰাওনা হয় আহমেদাবাদলৈ। ইফালে প্ৰিয় দলটোৰ লগতে সুন্দৰ প্ৰদৰ্শনেৰে হৃদয় জিনা ৰিয়ানক চাবলৈ বৰঝাৰ বিমানবন্দৰত ভিৰ কৰে অনুৰাগীৰ দলে। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। IPLৰ বাবে অন্ত পৰিল গুৱাহাটীৰ ব্যস্ততা। বুধবাৰৰ এখন খেলৰ সাক্ষী হৈ ৰল যদিও দেওবাৰে বৰষুণে কন্দুৱালে বৰ্ষাপাৰাক। সুখ দুখৰ বিবিধ অভিজ্ঞতা সামৰি সোমবাৰে গুৱাহাটীক বিদায় দিলে খেলুৱৈৰ দল আৰু আয়োজকে। যোৱাৰ পূৰ্বে IPL খেলৰ বাবে গুৱাহাটীলৈ অহা BCCIৰ সভাপতি ৰজাৰ বিন্নি আৰু সচিব জয় শ্বাহে দৰ্শন কৰিলে শক্তিপীঠ কামাখ্যা মন্দিৰ। পুৱাই নীলাচলত উপস্থিত হৈ BCCIৰ সভাপতি সচিবে ললে মা কামাখ্যাৰ আশীষ। ৰজাৰ বিন্নি জয় শ্বাহৰ কামাখ্যা দৰ্শনত সংগ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে সোমবাৰে ৰাওনা হ'ল কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ দলো। গুৱাহাটীলৈ 13 মে'ত অহা ৰাজস্থান ৰয়েলছৰ দলটোৱে এসপ্তাহ অসমত কটাই সোমবাৰে ল'লে বিদায়। বৰ্ষাপাৰাত দুখন খেলত অংশ লোৱাৰ মাজতে অসমৰ বিভিন্ন স্থান ফুৰি অসমৰ প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিছিল টীম RR-এ। প্লে অফ পৰ্যায়লৈ উন্নীত হোৱা দলটোৱে সোমবাৰে মহানগৰীৰ হোটেল মে ফেয়াৰৰ পৰা বাছযোগে কটকটীয়া নিৰাপত্তাৰে বৰঝাৰ বিমানবন্দৰত উপস্থিত হয়। ইয়াৰ পিছতে বিশেষ বিমানযোগে দলটো ৰাওনা হয় আহমেদাবাদলৈ। ইফালে প্ৰিয় দলটোৰ লগতে সুন্দৰ প্ৰদৰ্শনেৰে হৃদয় জিনা ৰিয়ানক চাবলৈ বৰঝাৰ বিমানবন্দৰত ভিৰ কৰে অনুৰাগীৰ দলে। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।